যি সকলৰ নাম বাদ পৰিছে NRC-ত তেওঁলোকে সঁচাকৈ বিদেশী নে তেওঁলোকৰ ওচৰত কাগজ আছিল কিন্তু হলেও তেওঁলোকক জোৰ জবৰদস্তি বিদেশী বনোৱা হৈছে 11,000 মানুহৰ লগত ইণ্টাৰেক্ট কৰিছোঁ গাঁও ভিত্তিত অহা নাই এশত 99% মানুহৰ নাম অহা নাই যোৱাকালি মই বাক্সা জিলাত গ'লোঁ তাতে বিভিন্ন ঠাইত গৈছোঁ কাৰো নাম অহা নাই তেতিয়া মই ভাবিলোঁ যে কিহৰ কাৰণে নাহিলে সেইটো এটা ষড়যন্ত্ৰটো হ'ব লাগিব গোটেই বাংলাদেশী মুছলিমৰ নাম আহি গ'ল তাৰ কাৰণে মই বাৰু আৰু আজি নকওঁ কাৰণ আছুৱে যেতিয়া মানি লৈছে মই কিয় বিৰোধ কৰিম যেতিয়া কৃষক মুক্তি মৰ্চা মানি লৈছে মই কিয় বিৰোধ কৰিম যেতিয়া AGPI মানি লৈছে তো মই কিয় বিৰোধ কৰিম সেইকাৰণে আজিৰ পৰা মই বাংলাদেশী মুছলমানৰ বিৰুদ্ধে একো নকওঁ কিন্তু মই বঙালী হিন্দু যিসকল আছে তেওঁলোকক যে টাৰ্গেট কৰিলে তাৰ কাৰণেতো কোনেও মাত নামাতিলে তাৰমানে এইটো এটা ষড়যন্ত্ৰ ষড়যন্ত্ৰটো এইটোৱে যে অসমক বাঙালী হিন্দু ইয়াৰ পৰা বিতাড়িত হ'ব লাগে আৰু বাংলাদেশী মুছলমান অসমত ভৰি যাওক তাৰ কোনো ক্ষতি নাই